সেমেকা শীতৰ ৰাতিটো। কবি সৰস্বতী দাস। শীতৰ হাবেলিটোত ফুলনিত থকা ৰঙা গোলাপ পাহ দেখি তোমাৰ কথাকেই ভাবো। সমীৰণে আহি মুখ জোকাই, চেঁচা বতাহ জাকে শিহৰণ জগাই। ভাৱনাত আউল লাগে, অনুভৱত পাওঁ তোমাৰ পৰা। মন গহনত ভাহি উঠে তোমাৰ এই প্ৰতিচ্ছবি, যেন আহি আসা ঘন কুঁৱলীৰ আচ্ছাদন ফালি। দুপৰ নিশা নিৰ্জনতা ভেদি অহা টুপ টুপ নিয়ৰৰ টোপালৰ ঝন ঝন শব্দ শুনিবলৈ পাওঁ তোমাৰ ভৰিৰ প্ৰতিধ্বনি। কাষত পুৱাৰ বাসনা জাগে, তমসাৰ আশ্ৰয় লৈ বিচাৰি পাওঁ তোমাৰ অশীৰী শৰীৰ। চুই চোৱাৰ হেঁপাহ জাগে, আলিংগন কৰাৰ হাবিয়া হয়। জয়াল ৰাতিটো ক্ৰমাৎ মায়াবী হয়। জোনাকেও এমুঠি হাঁহি বিৰিঙাই। সেমেকা শীতৰ ৰাতিটোত তোমাৰ বুকুৰ সোমালত মৰমবোৰে প্ৰাণ পাই উঠে। আই ৰিহাখন হেৰাই গ'ল নেকি? কবি বানুমণি ভট্টাচাৰ্য। আই, তই যে পিন্ধিছিলি কেচ দিয়া ৰিহাখন, পিতাইও দিছিলে বোলে পাতৰ ৰিহা এখন তোৰ যৌৱনৰ প্ৰথম বেলাত। তোৰ ভৰ যৌৱনৰ লাজ ঢকা বুটা বচা চাতে শুকোৱা মুঠিতে লুকুওৱা ৰিহাখন ক'ত জানো হেৰাই গ'ল। ভাবিবলৈ আজৰিয়েই নহ'ল। আই, তই নিজ হাতে বোৱা মুগাৰ গাড়ী দিয়া ৰিহাখন, স্বৰ্গদেউ কুঁৱৰীৰ আদৰৰ ৰিহাখন, সৌকাৰ কোপত দেহা চিৰা চিৰি হওঁতে আতি লোৱা জয়মতীৰ দেহৰ মুগাৰ আদৰৰ ৰিহাখন ক'ত যে হেৰাই গ'ল। যতনৰো অভাৱ হ'ল। আইতাৰ কিং খাপৰ কাপোৰযোৰৰ লগত আতি লোৱা ৰূপত ৰংচৰা মৰমৰ ৰিহাখন তোৰ বুকুৰ ভাজে ভাজে মেৰিওৱা আজিচোন চিনচাপ নোহোৱা হ'ল। বহাগ আহিলেই বিহুৰ আগমন, ঢোল পেপাৰ মাতত দেহ মন উচাতন। জাপৰ তলত বিচাৰি হাবাথুৰি খাওঁ চেনেহৰ ৰিহাখন, তেতিয়াহে চাওঁ। আই, তই যে পিন্ধিছিলি বুটা ভৰা ৰিহাখন, তাৰচোন চিনচাপ নোহোৱাই হ'ল। বাপুতি শাওণ বিহুতি আহিলে ৰিহাখনে ৰিঙিয়াই মোকো লৈ বল। মই নাথাকিলে নাবাজিব ঢোল,
নাথাকিব অসমীয়া সংস্কৃতিৰ বৰহনীয়া বোল। সেয়েহে আই, তোৰ আদৰৰ ৰিহাখন আকৌ বিচাৰি বুকুত সাৱটি ল'ম। উপৰি পুৰুষৰ স্মৃতি বুলিলেই জাতিৰ মাজত আকৌ আদৰি ল'ম। কোন তুমি দুচকুৰ মায়া, কবি বৰ্ণালী হাজৰিকা। কোন তুমি দুচকুৰ মায়া, মনৰ ৰংচঙীয়া সপোনবোৰ আকাশত ডাৱৰ হৈ উৰাৰ বয়সত। প্ৰতিচ্ছবিৰ কোমলীয়া কলি এটি গজি উঠিছিল মনত। নজনাকৈ কঢ়িয়াই ফুৰিছিলোঁ দিনৰ পিছত দিন, বছৰৰ পিছত বছৰ। গাঁৱৰ পৰা চহৰলৈ, তাৰ পৰা মহানগৰলৈ। ক'ত আছিলা? পাখি মেলি উৰিছিলা প্ৰতিটো ক্ষণত মোৰ লগে লগেই। মই নাজানিছিলোঁ, প্ৰথম দেখা দিনা স্তম্ভিত হৈছিলোঁ, মুহূৰ্তৰ বাবে ৰৈ গৈছিল সময়। কোন তুমি ইমান যে চিনাকি, কোন জনমৰ ৰৈ আছিলোঁ লগ পাবলৈ। তাৰ পিছত স্নিগ্ধ কোমল মোৰ অনুভৱবোৰ সাৰ পাইছিল, বতাহবোৰ সুবাসিত হৈছিল, কৃষ্ণচূড়াবোৰ ফুলি উঠিছিল মনত। হৰালি হাঁহ এজাক পাখি মেলি উৰি গৈ নামি আহিছিল মোৰ বুকুৰ হ্ৰদৰ পৰা তোমাৰ মৰমৰ সাগৰলৈ। চাৱনিত তোমাৰ দুৰু দুৰুকৈ কঁপিছিল মোৰ বুকু। ব্যগ্ৰ হৈ পৰিছিলোঁ, বিচাৰিছিলোঁ তোমাক আনি দিবলৈ আকাশৰ জন্তু। কোন তুমি? মই ভুল আমি কৰি পেলালা, আৰু সকলোৰে বিনিময়ত এটা ঘৰ সাজিব খুজিলা। হয়তো তুমি এই আছিলা পূৰ্বৰ জীৱনৰ হেৰুৱা কামিহাৰ আৰু মোৰ জীৱনৰ বাইবেলখনি। অৰ্পণ কৰিলোঁ তোমাৰ হাত জন্ম জন্মান্তৰলৈ।